না যিবিলাক অধিগ্রহণও হোৱা নাই যিবিলাক প্ৰভিন্সিয়ালাইজ বা প্ৰাদেশিকৰণ হৈছে আর প্ৰাদেশিকৰণটো হৈ গ'ল আৰু যিসকলৰ যিটো ৰিকুৱায়াৰ্ড কোৱালিফিকেশ্যন থাকিব লাগে DEED বা BEED আৰু TET যিসকলৰ আছে তেওঁলোকে শিক্ষক হিচাপে স্বীকৃতি পাইছে যিসকলৰ নাই তেওঁলোকক টিউটৰ হিচাপে চৰকাৰে তেওঁলোকক সেৱা আগবঢ়োৱাৰ কাৰণে সুযোগ সুবিধা প্ৰদান কৰে নাই এই মুহূৰ্তত কোনো তেনেকুৱা প্ৰস্তাৱ আমাৰ নাই নাই কোনো বিশেষ টেটৰ নাই টেটটো টেটেই আৰু টেটৰ আৰু বিশেষ টেটটো এতিয়া নাথাকিব উৰণি বেমাৰ গতিকে এতিয়া চৰকাৰে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু কৰিব ৰেগিঙক আমাৰ বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয়ৰ পৰা সম্পূৰ্ণৰূপে আমি নিৰ্মূল কৰাৰ কাৰণে চৰকাৰ সংকল্পবদ্ধ স্কুলৰ শিক্ষকৰ কোনো দৰমহা নাই আপুনি গোটেই বিষয়টো অধ্যয়ন কৰি লওক নাই যিবিলাক অধিগ্ৰহণো হোৱা নাই যিবিলাক প্ৰভিন্সিয়েলাইজ বা প্ৰাদেশিকৰণ হৈছে আর প্রাধিকরণটো হয়ে গেল আর যিসকলের যেটু রিকোয়ার্ড কোয়ালিফিকেশন থাকিব লাগে DEED বা BEED আর TET যিসকলের আছে তেওঁলোকে শিক্ষক হিসাবে স্বীকৃতি পাইছে যিসকলের নাই তেওঁলোকক টিউটর হিসাবে সরকারে তেওঁলোকক সেবা আগবঢ়োৱাৰ কারণে সুযোগ সুবিধা প্রদান করে না এই মুহূর্তে কোনো তেনেকুৱা প্রস্তাব আমার নাই নাই কোনো বিশেষ টেটৰ নাই টেটটো টেটেই আৰু টেটৰ আৰু বিশেষ টেটটো এতিয়া নাথাকিব উৰণি বেমাৰ গতিকে এতিয়া চৰকাৰে